গুৱাহাটী সংসদীয় সমষ্টিত 5 লাখ বুলি ভাবি আছিল, তোমালোক আগত যোৱা, আগুৱাই যোৱা, আগুৱাই আগুৱাই যাব লাগিব, আগুৱাই 5 লাখ বুলি ভাবি আছিলোঁ। আজি ভাবোঁ যে 6 লাখ মানৰ ডিফাৰেঞ্চত জিকিম, আৰু কংগ্ৰেছ ইয়াত নাহে। আপোনালোক সাংবাদিকসকলে ক'ত কংগ্ৰেছ দেখি থাকে, মই বিচাৰি আছোঁ কংগ্ৰেছটো ইয়াতে। গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিয়ে আজি ৰোড শ্ব'ত অংশগ্ৰহণ কৰাক লৈ আচলতে কি সূচাইছে? অসমৰ ইতিহাসত এনেকুৱা ডাঙৰ ৰোড শ্ব' আগতে কেতিয়াও হোৱা নাই। প্ৰধানমন্ত্ৰীক বাদ দি এগৰাকী দ্বিতীয় এগৰাকী নেতাই ইমান ডাঙৰ ৰোড শ্ব' কৰা নাই। আজি ইতিহাসৰ আমি যি ৰেকৰ্ড ভাঙি দিম। গুৱাহাটী সংসদীয় সমষ্টিত 5 লাখ বুলি ভাবি আছিল, তোমালোক আগত যোৱা, আগুৱাই যোৱা, আগুৱাই আগুৱাই যাব লাগিব, আগুৱাই 5 লাখ বুলি ভাবি আছিলোঁ। আজি ভাবোঁ যে 6 লাখ মানৰ ডিফাৰেঞ্চত জিকিম, আৰু কংগ্ৰেছ ইয়াত নাহে। আপোনালোক সাংবাদিকসকলে ক'ত কংগ্ৰেছ দেখি থাকে, মই বিচাৰি আছোঁ কংগ্ৰেছটো ইয়াতে। গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিয়ে আজি ৰোড শ্ব'ত অংশগ্ৰহণ কৰাক লৈ আচলতে কি সূচাইছে? অসমৰ ইতিহাসত এনেকুৱা ডাঙৰ ৰোড শ্ব' আগতে কেতিয়াও হোৱা নাই। প্ৰধানমন্ত্ৰীক বাদ দি এগৰাকী দ্বিতীয় এগৰাকী নেতাই ইমান ডাঙৰ ৰোড শ্ব' কৰা নাই। আজি ইতিহাসৰ আমি যি ৰেকৰ্ড ভাঙি দিম। গুৱাহাটী সংসদীয় সমষ্টিত 5 লাখ বুলি ভাবি আছিলোঁ, তোমালোক আগত যোৱা, আগুৱাই যোৱা, আগুৱাই আগুৱাই যাব লাগিব, আগুৱাই 5 লাখ বুলি ভাবি আছিলোঁ। আজি ভাবোঁ যে 6 লাখ মানৰ ডিফাৰেঞ্চত জিকিম, আৰু কংগ্ৰেছ ইয়াত নাহে। আপোনালোক সাংবাদিকসকলে ক'ত কংগ্ৰেছ দেখি থাকে, মই বিচাৰি আছোঁ কংগ্ৰেছটো ইয়াতে। গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিয়ে আজি ৰোড শ্ব'ত অংশগ্ৰহণ কৰাক লৈ আচলতে কি সূচাইছে? অসমৰ ইতিহাসত এনেকুৱা ডাঙৰ ৰোড শ্ব' আগতে কেতিয়াও হোৱা নাই। প্ৰধানমন্ত্ৰীক বাদ দি এগৰাকী দ্বিতীয় এগৰাকী নেতাই ইমান ডাঙৰ ৰোড শ্ব' কৰা নাই। আজি ইতিহাসৰ আমি যি ৰেকৰ্ড ভাঙি দিম। গুৱাহাটী সংসদীয় সমষ্টিত 5 লাখ বুলি ভাবি আছিলোঁ, তোমালোক আগত যোৱা, আগুৱাই যোৱা, আগুৱাই আগুৱাই যাব লাগিব, আগুৱাই 5 লাখ বুলি ভাবি আছিলোঁ। আজি ভাবোঁ যে 6 লাখ মানৰ ডিফাৰেঞ্চত জিকিম, আৰু কংগ্ৰেছ ইয়াত নাহে। আপোনালোক সাংবাদিকসকলে ক'ত কংগ্ৰেছ দেখি থাকে, মই বিচাৰি আছোঁ কংগ্ৰেছটো ইয়াতে। গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিয়ে আজি ৰোড শ্ব'ত অংশগ্ৰহণ কৰাক লৈ আচলতে কি সূচাইছে? অসমৰ ইতিহাসত এনেকুৱা ডাঙৰ ৰোড শ্ব' আগতে কেতিয়াও হোৱা নাই। প্ৰধানমন্ত্ৰীক বাদ দি এগৰাকী দ্বিতীয় এগৰাকী নেতাই ইমান ডাঙৰ ৰোড শ্ব' কৰা নাই। আজি ইতিহাসৰ আমি যি ৰেকৰ্ড ভাঙি দিম। গুৱাহাটী সংসদীয় সমষ্টিত 5 লাখ বুলি ভাবি আছিলোঁ, তোমালোক আগত যোৱা, আগুৱাই যোৱা, আগুৱাই আগুৱাই যাব লাগিব, আগুৱাই 5 লাখ বুলি ভাবি আছিলোঁ। আজি ভাবোঁ যে 6 লাখ মানৰ ডিফাৰেঞ্চত জিকিম, আৰু কংগ্ৰেছ ইয়াত নাহে। আপোনালোক সাংবাদিকসকলে ক'ত কংগ্ৰেছ দেখি থাকে, মই বিচাৰি আছোঁ কংগ্ৰেছটো ইয়াতে। গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিয়ে আজি ৰোড শ্ব'ত অংশগ্ৰহণ কৰাক লৈ আচলতে কি সূচাইছে? অসমৰ ইতিহাসত এনেকুৱা ডাঙৰ ৰোড শ্ব' আগতে কেতিয়াও হোৱা নাই। প্ৰধানমন্ত্ৰীক বাদ দি এগৰাকী দ্বিতীয় এগৰাকী নেতাই ইমান ডাঙৰ ৰোড শ্ব' কৰা নাই। আজি ইতিহাসৰ আমি যি ৰেকৰ্ড ভাঙি দিম। গুৱাহাটী সংসদীয় সমষ্টিত 5 লাখ বুলি ভাবি আছিলোঁ, তোমালোক আগত যোৱা, আগুৱাই যোৱা, আগুৱাই আগুৱাই যাব লাগিব, আগুৱাই 5 লাখ বুলি ভাবি আছিলোঁ। আজি ভাবোঁ যে 6 লাখ মানৰ ডিফাৰেঞ্চত জিকিম, আৰু কংগ্ৰেছ ইয়াত নাহে। আপোনালোক সাংবাদিকসকলে ক'ত কংগ্ৰেছ দেখি থাকে, মই বিচাৰি আছোঁ কংগ্ৰেছটো ইয়াতে। গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিয়ে আজি ৰোড শ্ব'ত অংশগ্ৰহণ কৰাক লৈ আচলতে কি সূচাইছে? অসমৰ ইতিহাসত এনেকুৱা ডাঙৰ ৰোড শ্ব' আগতে কেতিয়াও হোৱা নাই। প্ৰধানমন্ত্ৰীক বাদ দি এগৰাকী দ্বিতীয় এগৰাকী নেতাই ইমান ডাঙৰ ৰোড শ্ব' কৰা নাই। আজি ইতিহাসৰ আমি যি ৰেকৰ্ড ভাঙি দিম।